দেশত আৰম্ভ হ'ল আয়ুষ্মান ভাৰত আঁচনি। 50 কোটি ভাৰতীয়ৰ বাবে বিশেষ স্বাস্থ্য বীমা। বিশ্বৰ সৰ্ববৃহৎ স্বাস্থ্যসেৱা আঁচনি মুকলি দেশত। প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনাৰ অধীনত দেওবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাঁচীত মুকলি কৰিলে আয়ুষ্মান ভাৰত অভিযান। এই অভিযানে সামৰি ল'ব দেশৰ 50 কোটি লোক। দেশ কে 50 কৰোৰ সে জ্যাদা ভাই বহনো কো 5 লাখ ৰুপিয়ে তক কা হেলথ এশ্যোরেন্স দেনে ৱালি ইয়ে দুনিয়া কি আপনি তৰহ কি সবসে বড়ি যোজনা হয়। দেশবাসীৰ বাবে এই অভিযান মুকলি কৰি প্ৰধানমন্ত্ৰীয়ে ইয়াক ঘোষণা কৰিলে দৰিদ্ৰ নাৰায়ণৰ প্ৰতি তেওঁৰ চৰকাৰৰ সেৱা বুলি। ভাই বহন, আজ আয়ুষ্মান ভাৰত কে সংকল্প কে সাথ প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা পিএম জয় আজ সে লাগু হ ৰহী। ইস যোজনা কো হর কোই আপনে আপনে কল্পনা কে অনুসার নাম দে রহা হ্যায়, কোই ইসে মোদী কেয়ার কর রহা হ্যায়, কোই কহ রহা হ্যায় গরীবো কে লিয়ে যোজনা হ্যায়, অলগ অলগ নামো সে লোক পুকার রহে হ্যায়, লেকিন মেরে লিয়ে তো ये हमारे देश के दरिद्र नारायण की सेवा का एक महामूला अवसर है। বিশ্বৰ সৰ্ববৃহৎ এই স্বাস্থ্য বীমা আঁচনিৰ বিশালতাৰ কথা কবলৈ গৈ প্ৰধানমন্ত্ৰীয়ে ক'লে, আমেৰিকা, কানাডা, মেক্সিকোৰ জনসংখ্যাতকৈও বেছি ভাৰতীয় লোকক এই বীমাই সামৰি ল'ব। পুৰে আমেৰিকা কি জনসংখ্যা, পুৰে কানাডা কি জনসংখ্যা, পুৰে মেক্সিকো কি জনসংখ্যা, इन तीनों देशों की जनसंख्या मिला ले और जितनी संख्या होती है उससे भी ज्यादा लोगों को आयुष्मान भारत योजना से देश के लोगों की आरोग्य की चिंता होने वाली है। प्रधानमंत्री मते केवल स्वास्थ्य सेवार बाबे धनी नहोय, सरकारर लक्ष्य ঘৰৰ কাষতে দেশবাসীক উত্তম চিকিৎসা সেৱা প্ৰদান কৰা। তেওঁ ক'লে, ভাৰত চৰকাৰৰ এই বৃহত্তম আঁচনি অনাগত সময়ত বিশ্বৰ সমাজবিজ্ঞানী অৰ্থনীতিবিদসকলৰ বাবে অধ্যয়নৰ বিষয় হ'ব। আৰোগ্য আৰু সামান্য মানৱিকী জিন্দগীকে বদলাও সে সমাজ জীৱন পৰ হোনে ৱালে প্ৰভাৱকে চৰ্চা কৰনে ৱালে লোক, চাহে ৱো ছ'চিয়েল ছাইণ্টিষ্ট হ'ক, চাহে ৱো মেডিকেল ছাইন্স কি দুনিয়াকে লোক হ'ক, চাহে ৱো অৰ্থশাস্ত্ৰ লোক হ'ক, दुनिया के हर किसी को भारत की इस आयुष्मान भारत की योजना का अध्ययन करना पड़ेगा, सोचना पड़ेगा और इसके आधार पर दुनिया के लिए कौन सा मॉडल बन सकता है उसके लिए कभी ना कभी सोच करके योजनाएं बनानी पड़ेगी। প্ৰধানমন্ত্ৰী ৰাঁচীত এই আঁচনি মুকলি কৰাৰ পিছতে দেশৰ 400খন জিলাত কেন্দ্ৰীয় মন্ত্ৰী, মুখ্যমন্ত্ৰী আৰু অন্যান্যসকলে ইয়াক মুকলি কৰে। এই 400 অনুষ্ঠানতে কেইবা লক্ষ লোকৰ সন্মুখত প্ৰধানমন্ত্ৰীৰ ভাষণ আৰু আয়ুষ্মান ভাৰতৰ উদ্বোধনী অনুষ্ঠান পোনপটীয়াকৈ দেখুওৱা হয়। ব্যুৰো ৰিপৰ্ট, DY 365।